হৈছে, কিমান পৰিছ? এই ৰুছা তোৰ গেছ অলপ টাইম বহিছো, কাৰণ হাগা বাহিৰ গৈছে ইমান ওখ। এইটো আকাশী গংগাত একদম পিছল গেছ, একদম পিছলাই, মানে 79 বছৰ বয়স, সোমোৱা এটা ওলোৱা অভিমান্য যে চক্ৰ ধৰ। হেল্ল' গেছ, কেনে কেনে এনে এনে বোলে ঠাণ্ডাত কোনি গা ধুই হাগি মেলে কতিয়ে ধুব মন নাযায় আৰু গা বোলে place where they told you what to chase, told you how to run the race, every move was on the page, but I didn't like their way, had to fight and misbehave, had to find a way to change, had to leave to find my way, caught up in a daydream, I beat my mind up there almost daily, it's how I pass time, no opinions safely, it's how kapur gin bina biya erpai patot zura gin buri biya de ta kapur gin me bore bot khosta tai তো গাইজ, লাষ্ট সেই ব্লগটোত আপোনালোকে চবে কৈছিল না যে ধাৰেশ্বৰী মন্দিৰ দেখাও, আকাশী গংগা দেখাব লাগে, চবে কমেণ্ট কৰি আছিল আৰু সেই মেছেজটো কৈ আছিলে, কিন্তু ভাবিলো কপিলেও বন্ধ, সেইও বন্ধ, কি বন্ধ আৰু ক'ত যাব ভাবিছিলো, মদন কামদেৱ, এইটো কামদেৱ, আমি চবেতো ভাবিছিলো যাম বুলি পেলে কিন্তু যাব নোৱাৰিলো আৰু সেইকাৰণে লাষ্ট ভাবিলো কি এইটোৱে দেখাই দিওঁ আৰু, আপোনালোকে চবে কৈছিল দেখাও দেখাও বুলি বোলে দেখাও বোলক, আৰু কুলিব দিছে তো নেকি হা অকল আপিক ফটো উঠাই, এখন যদি আপাক ফটো উঠালে ঘটি আমাৰ স্কুলত লাভ লেটাৰ পাওঁ, এটাই আপা আছে, এটাই লাভ লেটাৰ পাইছিল, ক্লাছ 9ত পাইছিল পাই, এইটো কুলদীপ কত কত বুকিছে দেখো মুখখন, এইটো এটাই লাভ লেটাৰ পাইছিল, সেইটোৱে আমাৰ ফুটি, এটাও তাপিও নপতালো স্কুলত, কিবা সেইটোতে ফুটি লাগিছিল আৰু আমাৰ লগৰ ছোৱালী এটা লাভ লেটাৰ পাইছি, বৰ প্ৰেম আছিল স্কুলত তাৰ, কি খেদালা ডগৰি চিৰি বোলে, ই বোলে একবাৰ আহি পাইছে কিন্তু মই বিশ্বাস নহয় ই যে উঠি থাকে গেলি, ধরে গাইস মিশ কথা কি কম ভাগাত ধরে কি হুয়ে হতায় ভাগাত ধরে এই মহাশিরির উপর যাব লাগবো আরো ফেফেনি এনেই বাইরে গেছি মোর কি সাউন্ড হলে এসে গিলে বড় হারামি ও এক ভাগে উঠে নাই নাই যারা ভাগার হ্যাঁ মুখখান দেখলে কে ফেফে রেছে হ্যাঁ গতি ফেফে আছে তাহলে ভাগাত ধরা নাই তোর গাইস অলপ টাইম বইছো কারণ হাগা বাহিৰ গৈছে ইমান ওখ নৰি আৰ সেই মহা চব বহি গৈছে পাৰা নাই বহুত ওখ বহুত ওখ ধাৰেশ্বৰ দেৱালয় আহিব আপোনালোকে মানে উঠি ভাল লাগে খেদালা লেন্স পেলালা খোপাটো বুজি লাহে লাহে দৌৰ কপি গৈছি ৰ
সবাই টুইটার ফেসবুক হাল্লা করে আছে হাতক বলে অনলাইন এক্সাম লাগে, কিন্তু সরস্বতী পূজা অফলাইন লাগে সবকে কেবল সবাই আপি চাবো আপা চাবো হে রান্দা ই ওকে আছে আর তো মিরি চাম কন্ট্রোল ফার্স্ট টাইম খামল জিমল ফার্স্ট টাইম এই ঠান্ডার দিনত যাব পারবি উঠ পানি পাইছো মানে পাইছো আর পালো আর কিন্তু মোবাইলটো লই লে কষ্ট হয়েছে অল্প মোর জীবনটোত ফাইনালি পালো আর তাতে বইব পারি ফটো চটো উঠি আছে এনতে কাম বন নয় দেয় এইটি হল ভিউ টপ ভিউ এইটি খামের সাপে অবস্থা নাই মোর টুকুরি ভাগাত সুপার দাঁতে কিন্তু জায়গাটো ইমান ধুনীয়া দেখছে না আপনাকে আহিব মই কৈছো বঢ়িয়া জায়গা মানে বম ফুটি পাব আহি পেলাই লগত আহিব লগত মারবিতাৰ লগত আহিব পাৰে কিন্তু মানে মারবিতা ইমান উদ্ভাৱ নৰব আৰু ভাত ধৰব সেইকাৰণে কৈছো লগত আহিব ধুনীয়া হ'ব গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ড লৈ আহিব পাৰে এইটো বহা জেগাও আছে এইটো এহেঁতৰ বহি আছে কৈ এইটো সমজলো কি ঘণ্টা কৰি আছ তই পেন কে খুলিব লৈছ তাতে চৰম নহয় কৰ কি কৰি থাকে ইয়াতে ওপৰত দেৱে নাছে কিয়া তোকে চিতান আপোনালোকক দেখাই আছো আকাশী গংগাটো য'ত পানী পৰি থাকে মানে দেখাই আছো ৰবা জোতা খুলি ল'লো এইটো হ'ল শিৱলিংগ ইফালটি এইটো আকাশী গংগা ইয়াতে পানী পৰি থাকে ওপৰৰ পৰা ক'ৰ পৰা পানী পৰে কোনেও নাজানে চবে কয় কি এইটো মহাৰে বোৰ যতৰ পৰা পানী পৰে বুলি কয় একদম পিছল গাইছ একদম পিছলা মানে একদম পিছলা কেনেকে নামে ঠিক কেনে একদম সৰু সৰু চিৰি চিৰিও নহয় আৰু সেয়ে এনে শিল আছে আৰু এই শিলকেইটাত যাব লাগব আৰু পানী নন ষ্টপ পৰি থাকে না সেইকাৰণে এই বিপ্লৱে আধাতে ফাঁচি গৈছে আহিব পৰা নাই চাওঁ চাওঁ পাৰবি না এই এইফালে চাওঁ এইফালে চাওঁ আধাতে ফাঁচি গৈছে এই মই আহি পাইছো ডেষ্টিনেশ্যন এই ইয়াৰ পৰা পানী পৰে ওপৰৰ পৰা কেনেকুৱা পৰে গম নাপাওঁ এই ওপৰৰ পৰা পানী পৰে ইয়াৰ পৰা নাই আস্তে আস্তে আমি নামি এলো এই নামবে পাৰ নাই আধাতে আছে এই নামবে পাৰ নাই সেইখিনি কেনেকে উঠোতে যেনেকে উঠছে নামতে সেনেকে নাম এৰে পাৰ কৈ অৰ ৰাস্তা হে ও বম ৰখ দিছে দে কিন্তু ইয়াতকে ৰখি তাই বিচাৰ লাখাই ধৰ না ধৰ ঠান্ডা লাগিছে এটা কথা কম ধুনীয়া লাগছে আহি পেলাই উঠবা পাৰি মানে মোৰ ভৰি খান এই মস্ত ৰঙা ভৰি গম পাইছে আধা ঘণ্টা মান হল বেলেগ বেলেগ মানে ফিৰি গেল গাইছ ইমান সিহঁতে ভাবছি সিহঁতে উঠবাই পাৰা নাই এনেকে ভাবছি আপুনি সদায় নেকি সদায় ইয়াতে ওপৰত উঠি যায় নে কিমান বয়স হ'ল আপোনাৰ ইয়াতে উনাশী বত্ৰিশ বছৰ ইয়াতে আছে উনাশী বছৰ বয়স তথাপিও উঠি আছে মানুহটোক চাক মোৰ দেউতা চেভেণ্টি উঠে
তারপর পানি লো আইলে আকাশিং তারপর তো পানি তো কোরপর কোনো নাচনে সদায় মাথা ঠেন করে আছে সদায় তাই মাথার পর যতর পর পানি এক ধার করে তল যায় শিবলিঙ্গত পরে সেইখানে নাম আকাশি গঙ্গা আকাশর উপর কারণে পানি তো আচ্ছা কেতিয়া নাছিল মন্দিরটো এইটো তেতিয়াৰ পানীটো পৰি আছে মানে কেতিয়ানো বন্ধ নহয় মানে সদায় এই দুটা অভিমান্য যে চক্ৰবিহু বনবাসত 14 বছর বহুত ভারতের বহুত বহুত জায়গা ঘুরি আছিল আহিব গাইছ বঢ়িয়া জেগা হয় এইটো বহুত ধুনীয়া হয় সৰিয়হ দেখিছ ন সৰিয়হ ইমান সৰিয়হ ইয়াতে এই সৰিয়হগিলা ধংসাগুনি কৰে গম পাইছিনা এই মডেলকেইটাই মডেলকেইটাই ফটো উঠবাই সচে খেচিও এটা সচে সচে বোলে গোটেই ধংস উঠে আৰু ধংস কৰাৰ মেইন মানুহটো কোনে গম পাইছে এইটো ফটোগ্ৰাফাৰ এনে ফটোগ্ৰাফাৰ মহা এই মহাই খেদাই গোটেই সৰিয়হগিলা কে মুখে নাথাকে তই এই লাজ নহোৱা মন্দিৰ আছে বা যিমান জাগা আছে চবতে দেখাই পাব এইটো নিকিতা প্লাছ হীৰক এইটো কি আছে দালি প্লাছ কিবা ভাত প্লাছ দালি নেকি নহয় বাদাম প্লাছ দালি কিকু প্লাছ হাতী দে হ'ব দে যা উঠাওঁতে ঠিকেই আছিল নামাওঁতে কষ্ট হৈছে গাইছ মোবাইল দি ব্লক কৰিব নোৱাৰোঁ আৰু এতিয়া সোমাই লওঁ ভাবা ফটো শ্বুট চলি ভাবা কিন্তু উপায় নাই দাদা এনেকৈ চলি আছে জীৱন এই জীৱন নাছে কিয় ভাবি আছে ভাল হৈছে বাবু চাওঁ কেনে হৈছে দেখাই নাপায় দে ভাল ভাবছে দে জুমি নহয় কেনে পকাছে নহৈছে দে ভাবছি দে ছাগাল ছাগাল লাইট ছাগাল ছাগাল প্ৰ' মেক্স গজব বেজতি ঠিক আছে এইটো পুখুৰী আৰু মাছগিলা কালাৰিং দিম ক'ত কালাৰিং মাছ ঐটো ৰঙা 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 মাছ নুমে গেল তোৰ আটা অত খেন্তা আৰু আটা পাৰ কোনটো অৰেঞ্জ কুকুৰ বেছি কুকুৰে এনেকৈ পাতি কুক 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 বুলি মাৰলি হয় ঘটি টকাইছে এইখিনি সেইদিনা কৈছিলোঁ দেখাম দেখাম বুলি পেলাই ধাৰেশ্বৰী মন্দিৰ দেখালোঁ এতিয়া ভিডিঅ'টো এটা এণ্ড কৰোঁ যদি ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট দিওঁ ক'ত দিব আৰু যি কৰে ছাবস্ক্ৰাইব টাবস্ক্ৰাইব ক'ত দিব যদি ইচ্ছা যায় ঘণ্টা বাই বাই নহয় নদী ক'ত মাছ খানা হ'ব বাই বাই আমাৰ নতুন ভিডিঅ' আহি আছে সপ্তাহত আহিব আৰু পৰীক্ষা আছে বোলে তোৰ পৰীক্ষা তাৰ পিছত আছে দেখ বাই বাই লেখা আছে মদ ভাং যোৱা নিষিদ্ধ এলেকা আৰু এই তাতে কৈয়ে ধান্দি মন্দি চলি আছে যোৱা ইয়াতে পেচাব কৰিব নালাগে য'ত লাহে লাহে তাতে যেনেকৈ পেচাব কৰে তাতে সিহঁতে